উৰি আছো আপোনালোকে চাই আছে চিটি 18 2021ৰ নিৰ্বাচনত বহুকেইখন নতুন মুখে ভুমুকি মাৰিব বিজেপিৰ প্ৰাৰ্থী হিচাপে অগপকো দিব বহুকেইটা নতুন সমষ্টি কোন কোন সমষ্টিত কোন কোন হ'ব প্ৰাৰ্থী চাহক ৰাজুৰ এক বিশেষ ৰিপৰ্ট নতুন মুখে ভুমুকি মাৰিব 2021ৰ নিৰ্বাচনত পাখি কাট খাব একাংশ পুৰণিৰ নাগৰিকত্ব সংশোধনী আইন বিৰোধী প্ৰতিবাদৰ মাজতে নিৰ্বাচনক লৈ সাজু হৈছে গেৰুৱা দল বিজেপি শান্তি সমদলৰ নামত বিজেপিয়ে ৰাজ্যৰ বিভিন্ন স্থানত চলাইছে নিৰ্বাচনী প্ৰচাৰ 2021ত অগপ বিপিএফকে ধৰি বৰ্তমানে থকা মিত্ৰদলক লৈ নিৰ্বাচনত অৱতীৰ্ণ হ'ব গেৰুৱা দল বিজেপি অগপৰ বৰ্তমানৰ পাঁচ সমষ্টিত বিজেপিয়ে দিব প্ৰাৰ্থী বৰহমপুৰ পাটাচাৰকুচি তেজপুৰ লখিমপুৰ নাহৰকটীয়াত প্ৰাৰ্থী দিব বিজেপিয়ে অগপক পলাশবাৰী ৰহা চামগুৰি এৰি দিয়াৰ সম্ভাৱনা পলাশবাৰী সমষ্টিত অগপৰ সাধাৰণ সম্পাদক কমলা কলিতাক আৰু চামগুৰিত মণিমাধৱ মহন্তক প্ৰক্ষেপ কৰিব বুলি চলিছে ব্যাপক চৰ্চা আনহাতে নাহৰকটীয়াত তৎপৰ হৈছে হিমন্ত বিশ্ব শৰ্মাৰ ঘনিষ্ঠ বিজেপিৰ যুৱ নেতা তৰংগ গগৈ আৰু মুখ্যমন্ত্ৰীৰ দুই ঘনিষ্ঠ নেতা বিকুল ডেকা আৰু ৰঞ্জিত বৰুৱা নাজিৰা ডুমডুমাটো হ'ব বিজেপিৰ নতুন মুখ কামৰ ক্ষেত্ৰত বিশেষ পাৰদৰ্শিতা দেখুৱাব নোৱাৰা বাবে টিকট লাভ নকৰিব পাৰে সুমন হৰিপ্ৰিয়া আৰু গণেশ লিম্বুৱে হাজোত তৎপৰ হৈছে নিবাৰণ লহকৰ নাগৰিকত্ব সংশোধনী আইন বিৰোধী আন্দোলনত যোগ নিদি বিজেপিত আত্মনিয়োগ কৰা গায়ক কৃষ্ণমণি চুতীয়াই টিকট লাভ কৰিব পাৰে তিতাবৰ সমষ্টিত উপ নিৰ্বাচনত সোণাৰীৰ পৰা জয়লাভ কৰা নৱনীতা সন্দিকৈৰ ঠাইত সমষ্টিটোত টিকট লাভ কৰিব বুলি চৰ্চা চলিছে অনুপম সিং ৰাজ পুৰোহিতে ইফালে নাগৰিকত্ব সংশোধনী আইন বিৰোধী আন্দোলনৰ মাজতে পৰলোকগামী হোৱা ৰঙাপাৰাৰ বিধায়ক ৰাজেন বৰঠাকুৰৰ ঠাইত জ্যেষ্ঠ ভাতৃ জিতেন বৰঠাকুৰৰ নাম চৰ্চাত মুঠৰ ওপৰত গিভ এণ্ড টেক পলিচিৰে নিৰ্বাচনলৈ সাজু হৈছে বিজেপি ৰাজু বৰুৱা ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট সমাবিষ্ট হ'ল আৰ্চাৰী খেলুৱৈ খেলো ইণ্ডিয়াৰ প্ৰাক্ষণত ডিব্ৰুগড়ৰ চাবুৱাত সংঘটিত হ'ল এক অনাকাংক্ষিত ঘটনা আৰ্চাৰী অনুশীলন চলাই থকা অৱস্থাতে সমাবিষ্ট হয় চাবুৱাৰ উদীয়মান খেলুৱৈ শিৱাংগিনী গোহাঁই অনুশীলন থলীত সমাবিষ্ট খেলুৱৈ আৰ্চাৰীৰ অনুশীলনৰ সময়তে চাবুৱাত অঘটন খেলো ইণ্ডিয়াৰ উৎসাহ উদ্দীপনাৰ মাজতে চাবুৱাত অনাকাংক্ষিত ঘটনা আৰ্চাৰীৰ অনুশীলন চলাই থকা অৱস্থাত সমাবিষ্ট হ'ল উদীয়মান খেলুৱৈ শিৱাংগিনী গোহাঁই চাবুৱাৰ হাতীখোলা গাঁৱৰ বীৰিঞ্চী গোহাঁইৰ কন্যা 12 বছৰীয়া শিৱাংগিনীয়ে খেলো ইণ্ডিয়াত ট্ৰায়েল দিয়াৰ উদ্দেশ্যেই আৰ্চাৰীৰ অনুশীলন চলাই থকা অৱস্থাত দুৰ্ঘটনাক্ৰমে এপাত সৰ আহি আঘাত কৰে কান্ধত সৰপাতে কান্ধৰ পৰা সোমাই আঘাত কৰে শিৱাংগিনীৰ ডিঙিৰ ভিতৰৰে ৰাজহাড় পৰ্যন্ত ইঞ্জুৰি কাফি হোৱা হে জো তীৰ অন্দৰ লগা হে ৱো অভি তক নিকলা নহীঁ হে পুৰা গলে কি হড্ডী কে অন্দৰ মে জাকৰ ফঁস গয়া হে তো ৱো হড্ডী কো থোড়া সা কাট কৰ উসকো নিকালনা পড়েগা সংকটজনক অৱস্থাত খেলুৱৈগৰাকীক ততাতৈয়াকৈ ডিব্ৰুগড়ৰ এখন ব্যক্তিগত চিকিৎসালয়ত ভৰ্তি কৰোৱা হয় যদিও উলিয়াব পৰা নগ'ল দেহৰ অতিকৈ ভিতৰলৈকে সোমাই থকা সৰপাত আমাৰ ফালৰ পৰা চেষ্টা কৰা হৈছিলে কালি অপাৰেশ্যন কৰি কিনে ওলোৱাবৰ কাৰণে কিন্তু ইমান বেয়া জেগাত সোমাই থকাৰ কাৰণে সেইটো সম্ভৱ নহ'ল ডক্টৰে কোৱা মতে গতিকে হায়াৰ চেণ্টাৰ এইমছলৈ পঠোৱা হৈছে আমাৰ ফালৰ পৰা ৰেফাৰ কৰা হৈছে যে এইমছত তেওঁলোকে লৈ যাওক ফাৰ্ডাৰ ট্ৰিটমেণ্টৰ কাৰণে ইয়াৰ পাছতে শিৱাংগিনীক উন্নত চিকিৎসাৰ বাবে দিল্লীৰ এইমছলৈ নিয়াৰ যোজা কৰা হয় মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে শিৱাংগিনীৰ পৰিয়ালৰ সৈতে টেলিফোনযোগে বাৰ্তালাপ কৰাৰ উপৰি এইমছলৈ নিয়াৰ ক্ষেত্ৰত আগবঢ়াই সকলো সুবিধা মুখ্যমন্ত্ৰী ডাঙৰীয়ে সহায় প্ৰাৰ্থনা আগবঢ়াইছে আৰু তেখেতৰ থ্ৰুৱেদি আমি এতিয়া এইমছলৈ মানে যাবৰ কাৰণে আগবাঢ়িছোঁ সহায়ক মানে তেখেতে আমাক এইমছত যাবৰ কাৰণে গোটেইখিনি যোগাযোগ কৰি তেওঁ যোজা কৰি দিছে
শুকুরবারেরপরা গুয়াহাটীত অনুষ্ঠিত হবলগিয়া খেলো ইন্ডিয়ার কার্যসূচীর প্রাক্ষণত এনে এক অবাঞ্ছিত আর অনাকাঙ্ক্ষিত ঘটনাত দুঃখ প্রকাশ করেছে রাজ্যের ক্রীড়াপ্রেমীসকলে। ডিব্রুগড়েরপরা ক্যামেরা পার্সন দীনেশ দাসের সহযোগত টমাস বুড়াগোহাই, রিপোর্ট নিউজ 18, অসম নর্থ ইস্ট। হত্যাকাণ্ডক লৈ গোৱালপাৰা জিলাৰ খৰমুজাত আৰক্ষী চকীত বুধবাৰে এক উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হয়। হত্যাকাৰী গ্ৰেপ্তাৰ দাবীত শ শ পুৰুষ মহিলাই ঘেৰাও কৰে আৰক্ষী চকী। খৰমুজাৰ এগৰাকী মহিলাক যোৱা গাঁওখনৰে মনোৱাৰ হুছেইন নামৰ লোকজনে ধৰ্ষণৰ পিছত হত্যা কৰাৰ অভিযোগ ৰাইজৰ। গোৱালপাৰা জিলাৰ খৰমুজাত নাৰকীয় ঘটনা। বলাৎকারের পিছত জীবনকে চলাই দিলে মহিলা। অগ্নিদগ্ধ মহিলার মৃত্যুর পিছতে উত্তপ্ত পরিস্থিতি। স্বামী নথকার সুযোগ লৈ মহিলার ঘর প্রবেশ করলে একেখন গাঁরে দুই পিখাস। প্রথমে লুটিলে ঘরের সমস্ত ধন পোট, তারপর বলাৎকার করে জীবনতে জ্বলাই দিলে মহিলাগী। কন্যার চকুর সম্মুখতে সংঘটিত হল এই নারকীয় ঘটনা। গাঁত কেরাসিন ঢালি মহিলাক জ্বলাই দিয়া এটা পিখাসক চিনাক্ত করিলে দুর্ভগিয়া কন্যায়। দরজা খট করেছে, মা উঠছে, উঠে দরজাটা খুলছে, হাতে হাতে মুখ চাপায় দিচ্ছে, গড্ডে চাবি দিয়ে চাইছে, টাকা পয়সা চাইছে, না হলে আঙ্গ মায়ের হালাই দিব। দেখা মা গড্ডে চাবি দিছে, সব কিছু টাকা পয়সা দিছে, তেল ঢাইলে আগুন ধরাই দিছে, কতরে দাও দাও করে আগুন জ্বলছে। চিকিৎসালয়ের পর মহিলার মৃতদেহ ঘরলে লই অনার পিছতে খরমুজাত সৃষ্টি হল উত্তপ্ত পরিস্থিতির। ঘরেরপরা খরমুজা আরক্ষী চকীলে সমদল করে আহিল ক্ষুব্ধ রাইজ। আরক্ষী চকী ঘেরাও করে গ্রেপ্তার করার দাবি তুলিলে দুটা পিখাসক। শীঘ্রেই মনোয়ার হুসেন ওরফে মধু নামৰ পলাতক পিখাসটুক গ্রেপ্তার করার প্রতিশ্রুতি দিয়ার পিছতে ক্ষান্ত হয় ক্ষুব্ধ রাইজ। কেজামান মানে আইছিলে, আহি পেলাই তেওঁলোকে দাবি জনাইছে যে সোনকালে যাতে আসামিক কয়েকটো করব লাগে, আর এই সংক্রান্তে আমি প্রতিশ্রুতি দিছো, আমি অতি সোনকালে আমি আসামিক কয়েকটো করব। গোৱালপাৰাৰ পৰা রিঙ্কু দাস, নিউজ 18, অসম নর্থ ইষ্ট। পাহাড়িয়া রাজ্য সিকিমত এতিয়া মনোমোহা পরিবেশ। বরফের শুভ্র আবরণে ঢাকিছে সিকিম। অধিক নান্দনিক হয়ে পড়া সিকিমে হাত বাউলি মাতিছে দেশ বিদেশের পর্যটকক। পাহাড়িয়া রাজ্য সিকিমত এতিয়া বরফের শুকুলা আস্বাদন। শীতর হেমেকা রাতে বরফের আস্বাদনত উদ্ভাসিত হয়ে উঠিছে সিকিম। প্রচন্ড বরফ পড়ছে সিকিমত। পাহাড়িয়া রাজ্যখনত তাপমাত্রা নামিছে -2 ডিগ্রি সেলসিয়াসলৈ, গতিকে গুড মারিছে পানি আর শুকুলা বরফত শীতর আমেজ লৈছে পর্যটকে। মাত্রাধিক তুষারপাত হওয়া বাবে সিকিমর বিভিন্ন ঠাইত পর্যটক আবদ্ধ হয়ে পড়ছে। বিগত এসপ্তাহত সেনাই উদ্ধার করেছে 15,000-ও অধিক পর্যটক। তথাপিও শুভ্র বরফের মাজত শীতর আমেজ লৈছে দেশি বিদেশি পর্যটকে। ব্যুরো রিপোর্ট, নিউজ 18, অসম নর্থ ইস্ট। এটা সময় জনবসতিপূর্ণ কাজিরঙার এটা বিশাল এলাকা বর্তমান জনশূন্য। জনবসতির স্বাক্ষর বহন করে আছে কেবল পকীপথ, ঘরের ভগ্নাবশেষ, বিদ্যালয় গৃহর ধর্মানুষ্ঠান। এর বিপরীতে বিচরণথলী হয়ে পড়ছে কাজিরঙা রাষ্ট্রীয় উদ্যানের বন্যপ্রাণীর, কারণ বিশাল এলাকাটো জনবসতির ক্ষেত্র সরকারে জারি করেছে নিষেধাজ্ঞা। জনকোলাহল আতরিল, এতিয়া কেবল ভাহে জীব জন্তুর মাত। এটা সময়ত জনবসতিপূর্ণ কাজিরঙার এটা বিশাল এলাকা বর্তমান জনশূন্য। জনবসতির স্বাক্ষর বহন করে আছে কেবল পকীপথ, ঘরের ভগ্নাবশেষ, বিদ্যালয় গৃহর ধর্মানুষ্ঠান। বিপরীতে বিচরণথলী হয়ে পড়ছে কাজিরঙা রাষ্ট্রীয় উদ্যানের বন্যপ্রাণীর, কারণ বিশাল এলাকাটুত জনবসতির ক্ষেত্র সরকারে জারি করেছে নিষেধাজ্ঞা। এলাকাটো হৈছে কাজিরঙা রাষ্ট্রীয় উদ্যানের দাঁতিকাষরিয়া নগাঁও জেলার অন্তর্গত বান্দরডুবি।
2016 চনৰ ছেপ্টেম্বৰ মাহত চৰকাৰী ভূমি বেদখলৰ অভিযোগত বান্দৰডুবি দেওচুৰকে ধৰি তিনিটা অঞ্চলত বসবাস কৰি থকা প্ৰায় 200টা পৰিয়ালক উচ্ছেদ কৰিছিল চৰকাৰে। আগতে বান্দৰডুবি বুলি নাম এখন গাঁও আছিলে, ইয়াতে ৰাজহ গাঁও নহয়, চৰকাৰী মাটিত বেদখল কৰি কিছু লোক বসবাস কৰিছিলে। এতিয়া এই বেদখল মুক্ত কৰাৰ পাছত এই গাঁওখন জনাঞ্চলৰ পৰা এতিয়া বনাঞ্চললৈ পৰিৱৰ্তন হৈছে। আপোনালোকে দেখিছে ইয়াতে আমাৰ কাজিৰঙাৰ এই দাঁতি এইখন কাজিৰঙাৰ দাঁতিকাষৰীয়া অঞ্চল হয়। ইয়াৰ পৰা প্ৰায় সকলোবোৰ জীৱ জন্তুৱে ইয়াতে এতিয়া স্থায়ীভাৱে নিগাজিকৈ থাকিবলৈ আৰম্ভ কৰিছে। ন্যায়ালয়ৰ নিৰ্দেশনাৰ ভিত্তিত চৰকাৰে এলেকাটোত নিৰ্মাণ কৰা ঘৰ দুৱাৰ ভাঙি আঁতৰাই পঠিয়াইছিল উচ্ছেদিত পৰিয়ালক। তাৰ পাছত নিৰ্দিষ্ট এলেকাটোত সাধাৰণ লোকৰ প্ৰৱেশত বাধা আৰোপ কৰাত জনকোলাহলৰ পৰিৱৰ্তে এক শান্ত নিৰিবিলি স্থানলৈ পৰিণত হ'ল বান্দৰডুবি দেওচুৰ এলেকা। কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ গাতে লাগি থকা এলেকাটোলৈ এটা দুটাকৈ ৰাষ্ট্ৰীয় উদ্যানখনৰ বন্যপ্ৰাণীৰ আগমন হৈ বৰ্তমান হৈ পৰিল বন্যপ্ৰাণীৰ বিচৰণথলী। গড় হাতী মহ হৰিণাকে ধৰি সকলো বন্যপ্ৰাণীৰ বিচৰণথলীত পৰিণত হৈ পৰিল বান্দৰডুবি দেওচুৰ। আনহাতে এই বন্যপ্ৰাণীসমূহৰ নিৰাপত্তাৰ বাবে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান কৰ্তৃপক্ষ গ্ৰহণ কৰিছে বিশেষ ব্যৱস্থা। নিৰ্মাণ কৰা হৈছে বন শিবিৰ টঙী ঘৰ। দিনে নিশাই বন কৰ্মীৰ টহলৰ ব্যৱস্থা কৰিছে উদ্যান কৰ্তৃপক্ষই। কাজিৰঙাৰ পৰা বিতুপন বৰা, নিউজ 18 অসম। পৰৱৰ্তী বুলেটিনত কি কি বাতৰি স্থান লাভ কৰিব, কি কি গুৰুত্বপূৰ্ণ খবৰ আছে আজি প্ৰাইম টাইম 18ত, সেয়া দেখুৱাব নিউজ ডেস্কৰ পৰা প্ৰাঞ্জলে। ৰশ্মিতা, সন্ধিয়া 6 বাজিবলৈ আৰু মাত্ৰ কেইটামান মুহূৰ্ত, প্ৰাইম টাইম 18ৰ বাবে সকলো সাজু হৈছে, নিউজ ডেস্কত সকলো ব্যস্ত। প্ৰথমে মই গৈছোঁ মণি ভট্টাচাৰ্যৰ কাষলৈ। প্ৰাইম টাইম 18 আৰু অপৰাধ নামৰ বাবে তেওঁ একেলগে কেইবাটাও বাতৰি যুগুত কৰি আছে। মণি ভট্টাচাৰ্য, কি কি খবৰ আছে? T20ৰ পিছত এইবাৰ খেলো ইণ্ডিয়াত অঘটন, ভয়ংকৰ অঘটন ঘটিছে খেলৰ এদিন আগতে, চাবলৈ পাব সবিশেষ। প্ৰাইম অপৰাধ নামাখিনি নাপাম নেকি এতিয়া? অপৰাধ নামত এটা ভয়ংকৰ ঘটনা হৈছে, এগৰাকী মহিলাক বলাৎকাৰৰ পিছত জীৱন্তে জ্বলাই দিয়া হৈছে। গোৱালপাৰাৰ পৰা আহিছে খবৰ, বৰ হৃদয় বিদাৰক ঘটনা। ধন্যবাদ জনাইছোঁ মণি ভট্টাচাৰ্য। সম্পূৰ্ণ বাতৰি আপোনালোকে প্ৰাইম টাইম মেটেৰিয়েল পাব আৰু অপৰাধ নামত পাব। নিৰঞ্জন আছে, নিৰঞ্জন কি বাতৰিৰ আভাস দিব? ৰাজ্যত কাবি ৰেডিঅ' প্ৰতিবাদ হৈ আছে আৰু সেই সময়তে এগৰাকী বিজেপিৰ হিৰিখন এটা প্ৰতিবাদকাৰীৰ ৰোষত পৰিল। তেওঁ প্ৰতিবাদ কৰিছে আৰু আছুৱেও প্ৰতিবাদ কৰিছে। প্ৰতিবাদৰ পাৰ্থক্য এটা আছে, সেইটো আমি দেখুৱাম। পাৰ্থক্যটো দেখুৱাম আমি আজি প্ৰাইম টাইম 18ত। ৰোহিত গগৈ আছে, ৰোহিত গগৈ কি দেখুৱাব আজি? হয়, বিভিন্ন ঠাইত আচলতে তুষাৰ, বিঘন তুষাৰ হৈছে, বৰফে আগুৰি ধৰিছে। ক'ত ক'ত হৈছে প্ৰাইম টাইম 18ত চাবলৈ পাব। ইয়াৰ উপৰিও বিধ্বংসী অগ্নিকাণ্ড ঘটনা সংঘটিত হৈছে কেইবা ঠাইতো, সেই বাতৰি আপোনালোকে প্ৰাইম টাইমত চাবলৈ পাব। এফালে তুষাৰপাত, আনফালে বিধ্বংসী অগ্নিকাণ্ড, প্ৰাইম টাইম 18ত দেখা পাব। মানস জ্যোতি বৰুৱা আছে। মানস, কি খবৰ? টোলগেটসমূহ খুলিব আকৌ অহাকালিৰ পৰা, দেওবাৰৰ পৰা। আমি জানো যে অসমত টোলগেট স্থাপন কৰাক লৈ সাংঘাতিক ধৰণে আন্দোলন প্ৰতিবাদ হৈছিল, যে ৰাস্তা সম্পূৰ্ণ নোহোৱাকৈ অসমৰ মানুহৰ মূৰত টোল বুজা দিব নালাগে বুলি এটা দাবী উঠিছিল আৰু এই দাবীত ৰহাত আনকি গেট পৰ্যন্ত ভাঙি দিয়া হৈছিল, জ্বলাই দিয়া হৈছিল। এই ভয়ংকৰ ঘটনা ঘটিছিল আৰু তাৰপিছত পুনৰ কালিৰ পৰা আকৌ টোলগেটসমূহ চৰকাৰে আৰম্ভ কৰিব। এইটো মোৰ আজিৰ মেইন নিউজ। আৰু বহুকেইটা নিউজ আছে, তাৰ ভিতৰত দীপিকা পাডুকনৰ চাপাক চিনেমাখনক লৈ যি বিতৰ্ক হৈ আছে দেশজুৰি, তাক লৈ এটা মানে মচলা থকা বুলি ক'ব পাৰি এটা ভাল বাতৰি আজি আছে মোৰ ফালৰ পৰা। মুঠতে বিভিন্ন প্ৰকাৰৰ বাতৰি আপোনালোকে প্ৰাইম টাইম 18ত দেখিবলৈ পাব, সেই বাতৰিসমূহ আমি আপোনালোকৰ বাবে লৈ আহিম। সমান্তৰালভাৱে ইটোফালে আছে আমাৰ আন কেইবাগৰাকীও সহযোগী, আমি তেওঁলোকৰ কাষলৈ যাম। তেওঁলোকে কি কি বাতৰি আজি প্ৰাইম টাইম 18ৰ বাবে যুগুত কৰিছে সেয়া আমি জানিবলৈ চেষ্টা কৰিম। মই প্ৰথমে গৈছোঁ আমাৰ সতীৰ্থ জ্যেষ্ঠ সাংবাদিক শংকৰ দত্তৰ কাষলৈ। কেইবাটাও গুৰুত্বপূৰ্ণ বাতৰি তেওঁ সাজু কৰি আছে, অলপ যদি আফাক এটা দি দিয়ে। নিউজ 18 প্ৰাইম মানে খবৰৰ সমাহাৰ। আজি ক'ৰবাত যদি কলা পতাকা দেখুৱাইছে, ক'ৰবাত বগা পতাকা দেখুৱাইছে, নিশ্চয়কৈ কা বিৰোধী প্ৰতিবাদৰ বাবে। ক'ৰবাত যদি বৰফ পৰিছে, আন এটা পৃথিৱীৰ আনটোমূৰত বনজুয়ে ধৰিছে। ক'ৰবাত যদি বিহুৰ প্ৰস্তুতি চলিছে, ক'ৰবাত একেমতে প্ৰতিবাদেৰে উত্তাল হৈ পৰিছে। গতিকে এনেধৰণৰ বিভিন্ন মিশ্ৰিত খবৰে আজি প্ৰাইম টাইম 18ৰ আমি সাজু কৰি তুলিছোঁ। সুন্দৰ মিশ্ৰিত খবৰ প্ৰাইম টাইম 18ত দীপাংকৰ, তেওঁ ইতিমধ্যে আই নিউজত সকলো ৰাউণ্ডাউনখন বনাই আছে, ৰাণ অৰ্ডাৰখন। কি কি বাতৰি? মধ্য প্ৰাচ্যৰ এতিয়া যুদ্ধৰ ডামা বাজিছে, তো ইৰাণ আৰু আমেৰিকাৰ শেহতীয়া খবৰ প্ৰাইম টাইম 18ত লৈ আহিম। তাৰোপৰি আছে আমাৰ বিহু, তো প্ৰতিবাদ চলি আছে, প্ৰতিবাদৰ মাজতে বিহুৰ প্ৰস্তুতি তুংগৰ উঠিছে, ঠায়ে ঠায়ে চমকীয় ভেলাঘৰ নিৰ্মাণ কৰিছে, ক'ত কোনে কেনেকুৱা ভেলাঘৰ সাজিছে আমি প্ৰাইম টাইম 18ত দেখুৱাম। তাৰপিছত ছিকিমত বৰফ পৰিছে, তো সুন্দৰ পৰিৱেশ
দেখুৱাম আমি প্ৰাইম টাইম মুঠতে সুন্দৰ সুন্দৰ বাতৰি আছে কিন্তু ব্ৰেকিং ডেস্কলৈ মই আহিছোঁ অলপ ব্ৰেকিং ডেস্কত কিবা এই মুহূৰ্তত কিবা আপডেট আহিছে নেকি কিবা খবৰ আহিছে নেকি অগপৰ দলৰ খবৰ এটা আছে তেওঁলোকৰ 2021 ইলেকশ্যনত কিছুমান পুৰণা নেতাৰ পাখি কাট খোৱাৰ এটা সম্ভাৱনা আছে আৰু বৰ্তমান সমুজল ভট্টাচাৰ্য আৰু জুবিন গাৰ্গক ব্যতিক্ৰমীৰ ওপৰত দেখা গৈছে ৰণসিঙা কাৰ্যসূচীত ধন্যবাদ মুঠতে খবৰৰ মেটপৰা সম্ভাৰ প্ৰাইম টাইম 18 আৰু অপৰাধ নামত আপোনালোকে পাব চাই থাকক নিউজ 18 অসম নৰ্থ ইষ্ট ধন্যবাদ অসমীয়া মানুহে পাহৰি যোৱা কাৰ্ফিউৰ কথা মনত পেলাই দিলে অসমৰ বিজেপি চৰকাৰে নাগৰিকত্ব সংশোধনী আইনক লৈ চৰকাৰৰ বিৰুদ্ধে এনেদৰে সৰব হ'ল সাংসদ গৌৰৱ গগৈ নিজে অশান্তিৰ সৃষ্টি কৰি এতিয়া শান্তি সমদল পাতিছে বুলি চৰকাৰক কটাক্ষ কংগ্ৰেছ সাংসদগৰাকীৰ অৱশ্যে সমালোচনাৰ মাজতে বিজেপি চৰকাৰ আৰু মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাক ধন্যবাদো দিলে সাংসদ গৌৰৱ গগৈয়ে ধন্যবাদ বিজেপি চৰকাৰ ধন্যবাদ মন্ত্রী হিমন্ত বিশ্ব শর্মা নাগরিকত্ব সংশোধনী আইন বিরোধী আন্দোলনের প্রসঙ্গক লৈ মন্ত্রী হিমন্ত বিশ্ব শর্মাক ধন্যবাদ দিলে কংগ্রেস সাংসদ গৌরব গগৈয়ে কিন্তু হঠাৎ কিয় বিজেপি আর মন্ত্রী হিমন্ত বিশ্ব শর্মাক ধন্যবাদ সাংসদ গৌরব গগৈর হয় শুই থকা অসমীয়াক জগাই দিলে বিজেপিয়ে নাগৰিকত্ব সংশোধনী আইনৰ সপক্ষত মন্ত্ৰী হিমন্তই যিমানেই কয় সিমানেই কা গৰম হয় অসমীয়াৰ সেয়ে মন্ত্ৰী হিমন্তক ধন্যবাদ গৌৰৱ গগৈ সাংসদ গৌৰৱ গগৈৰ দাবী শান্তি সমদল কৰাৰ অধিকাৰ নাই বিজেপিৰ নিজে অশান্তিৰ সৃষ্টি কৰি এতিয়া টকা দি মানুহ আনি শান্তি সমদল কৰিছে বিজেপিয়ে শাসকীয় বিজেপিৰ বিৰুদ্ধে এই অভিযোগেৰেই সাংসদ গৌৰৱ গগৈৰ আহ্বান প্ৰথমে শান্তি আনক শ্যাম ঈশ্বৰ দীপাঞ্জলৰ আত্মীয়ৰ মনলৈ কলিয়াবৰ সংসদীয় সমষ্টিৰ অন্তৰ্গত ভোমোৰাগুৰিত কংগ্ৰেছৰ দলীয় সভা ৰাইজক নাগৰিকত্ব সংশোধনী আইনৰ বিৰুদ্ধে সজাগ কৰিবলৈ আহ্বান কৰা এই সভাতেই সাংসদ গৌৰৱ গগৈ সৰব হ'ল শাসকীয় বিজেপিৰ বিৰুদ্ধে লাঠিচাৰ্জ কন্দুৱা গেছলৈ অসমীয়া ডেকাই ভয় নকৰে বুলি হুংকাৰ দি গৌৰৱে ক'লে অসমীয়া মানুহে পাহৰি যোৱা কাৰ্ফিউৰ কথা মনত পেলাই দিলে মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে খেলো ইণ্ডিয়ালৈ আহিবলগীয়া প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ অসম ভ্ৰমণ বাতিলক লৈও সৰব হ'ল সাংসদ গগৈ T20ত দিয়া চৰকাৰ বিৰোধী ধ্বনি শুনিয়েই খেলো ইণ্ডিয়ালৈ প্ৰধানমন্ত্ৰী নহা হ'ল বুলি কটাক্ষ সাংসদ গৌৰৱ গগৈৰ শ্লোগান মুখ্যমন্ত্ৰীৰ বিৰুদ্ধে বিত্তমন্ত্ৰীৰ বিৰুদ্ধে এই হ'ল অসমৰ আচল মাত আচল জনকী বা তেওঁ বিজেপিয়ে সেই T20 মেচত গম পায় প্ৰধানমন্ত্ৰী মোদী ডাঙৰীয়া ক'লে কি আপুনি আহিলে একেধৰণৰ শ্লোগান শুনিব লাগিব এবাৰ তেওঁলোকৰ চিনজো আবে জাপানৰ প্ৰধানমন্ত্ৰী সেই ভ্ৰমণটো কেঞ্চেল হ'ল দুবাৰ আকৌ এই কেঞ্চেল হৈছে তাৰ মানে কি এই হ'ল আচল আমাৰ অসমৰ ৰাইজ আৰু যদি তেওঁলোকে সঁচাকৈ অসমৰ ৰাইজৰ চৰকাৰ হ'বলৈ বিচাৰে তো এই কাম বাতিল কৰিব লাগিব মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ মন্তব্যক লৈ জাঙৰ খাই উঠিছে অসম প্ৰদেশ কংগ্ৰেছ কমিটি কংগ্ৰেছৰ 90% বিধায়কে মাংগা দেখি বুলি মন্ত্ৰী হিমন্তই কৰা মন্তব্যৰ পিছতেই উভতি ধৰিলে বিৰোধী দলপতি দেৱব্ৰত শইকীয়াই হিমন্তক প্ৰমাণ দিবলৈ প্ৰত্যাহ্বান জনাই ব্যৱস্থা হ'ল আৰু হুংকাৰ জনালে শইকীয়াই কংগ্ৰেছৰ 90% বিধায়কে বাংলাদেশী মন্ত্ৰী হিমন্ত বিশ্বৰ বিস্ফোৰক অভিযোগ বুধবাৰে মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই কি কৈছিল শুনক আজি অসমত যেতিয়া বিধানসভা আপোনালোকে চাই এই বিধানসভাত কংগ্ৰেছৰ আজি 90% বিধায়ক বাংলাদেশী হয়তো নাগৰিক হ'ব পাৰে
কিন্তু তেওঁলোকৰ পূৰ্বজ বাংলাদেশৰ পৰা অহা মুছলমান লোক। এনেদৰেই জনসভাত কংগ্ৰেছী বিধায়কৰ বিৰুদ্ধে মন্তব্য কৰিছিল মন্ত্ৰী হিমন্তই। ইয়াৰ পিছতেই মন্ত্ৰী হিমন্তক উভতি ধৰিলে বিৰোধী দলপতি দেৱব্ৰত শইকীয়া। শইকীয়াৰ দাবী, মন্ত্ৰী হিমন্তই যি কৈছে তাৰ প্ৰমাণ দিয়ক, অসত্য আৰু অপলাপ বকিছে হিমন্তই। কংগ্ৰেছ বিধায়িনী দলৰ 90% বিধায়কে বাংলাদেশী বোনৰ বুলি যিখিনি কথা কৈছে তাক মই তেওঁক প্ৰমাণ কৰিবলৈ প্ৰত্যাহ্বান জনাইছোঁ। কাৰণ আমি সকলোৱে জানো বাংলাদেশ জন্ম হৈছিল 1971 চনৰ 25 মাৰ্চত আৰু আমাৰ যিসকল বিধায়ক তেখেতসকল প্ৰকৃততে পূৰ্ববংগীয় মূলৰ। এইদৰেই হিমন্তক চেলেঞ্জ কৰি বিৰোধী দলপতি দেৱব্ৰত শইকীয়াই দাবী কৰিলে হিমন্তই ৰাজহুৱাকৈ ক্ষমা বিচাৰক, অন্যথা ব্যৱস্থা ল'ব কংগ্ৰেছে। তেখেতসকলক, বৰ্তমানৰ বিধায়কসকলক বাংলাদেশী বুলি কোৱাটো সত্যৰ অপলাপ আৰু এনেধৰণৰ মিছা কথা কোৱাৰ বাবে মই আশা কৰোঁ, মই দাবী কৰোঁ যে ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই ৰাজহুৱাভাৱে ক্ষমা প্ৰাৰ্থনা খুজিব লাগে আৰু নহ'লে তেখেতৰ ওপৰত আমি নিশ্চিতভাৱে যাৱতীয় ব্যৱস্থা ল'ব লাগিব। মন্ত্ৰী হিমন্তই বুধবাৰে কৰা এই বিস্ফোৰক মন্তব্য আৰু বিৰোধী দলপতিৰ দাবীৰ সন্দৰ্ভত বৃহস্পতিবাৰে প্ৰতিক্ৰিয়া প্ৰকাশ কৰিলে মন্ত্ৰী হিমন্ত। Certain things which is in common knowledge, there you will not demand apology on them. These are, I say, they are citizens of India, but they are descendant from the Bangladesh, and that is a known fact. I was in that party for 22 years, so I know. Only you can argue it is not 90%, it is 85%, because while delivering the speech I did not have calculator, so I could not immediately calculate the correct percentage. ইপিনে বিৰোধী দলপতিৰ দাবী, মালু উপাধিৰ কোন বাংলাদেশী বিধায়ক হ'ল বিধানসভাৰ অধ্যক্ষই বিচাৰ কৰক। এজন মন্ত্ৰীয়ে যিটো অভিযোগ উত্থাপন কৰি আছে যে 71 চনৰ পিছত অহা এজন বহিৰাগত বিদেশী লোক অসম বিধানসভাৰ সদস্য হৈছে, এই কথাৰ সত্যাসত্য তেখেতে মন্ত্ৰী মহোদয়ৰ পৰা জানিবলৈ যত্ন কৰিব লাগে আৰু যদি এই কথা সঁচা হয় তেতিয়াহ'লে সেই ব্যক্তিজনৰ বিৰুদ্ধে ভাৰতীয় আইন অনুসৰি যেনেধৰণৰ ব্যৱস্থা ল'ব লাগে। মুঠতে এতিয়া মন্ত্ৰী হিমন্তৰ বাংলাদেশী কংগ্ৰেছী বিধায়কৰ অভিযোগ তথা মন্তব্যই বিপাঙত পেলাইছে বিৰোধী কংগ্ৰেছক। বিজু কুমাৰ ডেকাৰ প্ৰতিবেদন, নিউজ 18, অসম নৰ্থ ইষ্ট। আপুনি ঘৰৰ পৰা বাহিৰলৈ ওলাই যাওঁতে প্ৰায়ে পাহৰে নেকি ঘৰৰ লাইট, ফেন, মটৰ ইত্যাদিৰ ছুইচ অফ কৰিবলৈ? তেন্তে এতিয়া আৰু কোনো চিন্তাৰ কাৰণ নাই, মাত্ৰ এটা মিছড কলৰ জৰিয়তে আপুনি সমাধান কৰিব পাৰিব আপোনাৰ সমস্যা। আপুনি যদি ক'ৰবালৈ ওলাই যাওঁতে ঘৰৰ লাইট, ফেন, মটৰ ইত্যাদিৰ ছুইচ অফ কৰিবলৈ পাহৰি গৈছে তেন্তে এতিয়া আৰু কোনো চিন্তা নাই, মাত্ৰ এটা মিছ কলৰ জৰিয়তে সমাধান কৰিব পাৰিব আপোনাৰ সমস্যা। যিকোনো স্থানত পোহৰৰ ব্যৱস্থাৰ বাবেও আপুনি চিন্তা কৰাৰ প্ৰয়োজন নাই। আহি আছে কেপ লাইট, সেইদৰে হাতৰ মুঠিতে আপুনি একেলগে লৈ ফুৰিব পাৰিব টৰ্চ লাইট আৰু ছাতি। এনে বহু আকৰ্ষণীয় যন্ত্ৰ উদ্ভাৱন কৰিছে এজন যুৱকে। 2 কোটিৰো অধিক যন্ত্ৰ উদ্ভাৱন কৰি চৰ্চিত হোৱা শিৱসাগৰ নগৰৰ মেটেকাঘাটৰ এইজন যুৱকৰ নাম অভিজিৎ দুৱৰা। এটা ৰেডিঅ'ই জীৱনৰ গতিপথ সলনি কৰা অভিজিতে আৰ্থিক দিনতাকো নেওচি নীৰৱে অব্যাহত ৰাখিছে আৱিষ্কাৰৰ কঠোৰ সংগ্ৰাম। মই আপোনাৰ আজি বহুত বছৰৰ পৰা কৰি আছোঁ, তাৰ ভিতৰতে মোৰ চেলুলাৰ ছুইচিং বোৰ্ড বুলি যোনটো আছে সেইটো ধৰক এটা মিছ কলৰ জৰিয়তে পৃথিৱীৰ যিকোনো জেগাৰ পৰা এটা মিছ কলৰ জৰিয়তে অফ বা অন কৰিব পাৰিব ঘৰত টিভি, ফেন, লাইট, মটৰ, যিকোনো ইলেক্ট্ৰনিক সামগ্ৰী। প্লাছ আপোনাৰ আছে উইমেন ছেফটি ডিভাইচ আছে, কেপ লাইট আছে, আপোনাৰ ৰিমাইণ্ডাৰ বটল আছে, বটল ফিল্টাৰ আৰু যিকোনো বহুত ধৰণৰ আপোনাৰ 45+ বস্তু এতিয়ালৈকে বনাইছোঁ মই। তাৰ ভিতৰতে যোগাযোগ কৰি আছোঁ চৰকাৰী সন্থাবিলাকৰ লগতো, পেটেণ্টৰ কাৰণেও লাগি আছোঁ। যদি হয় পেটেণ্ট তেতিয়া মই আপোনাৰ মাৰ্কেটত লঞ্চ কৰিব পাৰিম।